নমস্কার, মোৰ নাম সুৰেজান নেচা। প্ৰাচীন হাৰ্বচ বনৌষধিৰে তৈয়াৰ কৰা এবিধ ঔষধ। সেই ঔষধবিধনো কি তাৰ বিষয়ে মই জানিব বিচাৰিছোঁ। সেই ঔষধবিধ হৈছে আমাৰ কেৰেলা জামুন, মানে তিতা কেৰেলা কলা জামুনেৰে তৈয়াৰ কৰা হৈছে এবিধ ঔষধ। এই ঔষধবিধটোৱে কেনেকুৱা ধৰণৰ কাম কৰিছে তাৰ পৰা জনা বিচাৰিছোঁ। এই ঔষধবিধে আমাক কাম কৰিছে, তেজ পৰিষ্কাৰ কৰাত আমাক সহায় কৰিছে, বহুমূত্ৰ ডায়েবেটিছ থকা ৰোগীজনেও খাব পাৰে আৰু কেঞ্চাৰ ৰোগী খাব পাৰে। আৰু লগতে যিসকল ব্যক্তিয়ে খাদ্য খালে ভালদৰে হজম নহয়, যদি কেৰেলা জামুন খাই থাকে তেতিয়াহ'লে খাদ্যখন ভালদৰে হজম হ'ব, লগতে পকৰ পৰিমাণটো বৃদ্ধি কৰিব। এইটো 100% ৰোগীয়ে ডায়েবেটিছৰ ৰোগী, কেঞ্চাৰ ৰোগী খাই আৰোগ্য লাভ কৰিছে। তেনেকুৱা যদি ডায়েবেটিছ থকা কেঞ্চাৰ ৰোগী আছে, অতি সোনকালে আমাৰ এই কেৰেলা জামুন ব্যৱহাৰ কৰক আৰু আপোনালোকে যি অসুস্থতা ভুগি আছে আৰু সুস্থ হ'বৰ কাৰণে এই মেডিচিনটো ব্যৱহাৰ কৰক। আৰু মেডিচিনটো কেনেধৰণে খাব লাগে তাৰ ওপৰত জনাই দিছোঁ। এই মেডিচিনটো আমাৰ ভাত খোৱাৰ পিছত পুৱা গধূলি 30 ml ব্যৱহাৰ কৰিব। আৰু লগতে ইয়াত MRP দিয়া আছে 350 টকা, আপোনালোকে স্বল্প মূল্যতে কিনিব পাৰে। আৰু যদি দ্বিতীয়বাৰ যদি আপোনালোকে বিচাৰিছে তাৰ কাৰণে যোগাযোগৰ ইয়াতে হেল্পলাইন নাম্বাৰটো দিয়া আছে। তথাপিতো মই আপোনালোকক নাম্বাৰটো ক'ব বিচাৰিছোঁ, আপোনালোকে নাম্বাৰটো লিখি ল'ব। 8473007089 নাম্বাৰটোত আপুনি কল কৰিব পাৰে। আৰু লগতে এই ভিডিঅ'টো আপোনালোকে চাব আৰু লগতে আপোনালোকে লাইক কৰিব আৰু লগৰ বন্ধুবৰ্গক আপুনি শ্বেয়াৰ কৰিবলৈ পাহৰি নাযাব। এনেকুৱা কিছুমান নতুন নতুন প্ৰডাক্টৰ ওপৰত, মেডিচিনৰ ওপৰত আপোনালোকৰ ওচৰলৈ সদায় আহি থাকিম, আপোনালোক পাই থাকিব আৰু লগতে শ্বেয়াৰ কৰিবলৈ আপোনাক পাহৰি নাযাব। থেংক ইউ।